আজি মই বনাম লফা শাক আৰু লোকেল মাছৰ চব্জি। গতিকে মোৰ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ ৰেচিপিটোৰ কাৰণে এয়া ঘৰত মোৰ লফা শাক আছিল আৰু হাতৰ জোখেৰে দুমুঠি ছিঙি ল'লোঁ। তাৰ কাৰণে মই এটা আলু মিহি মিহিকৈ কাটি লৈছোঁ আৰু এটা পিঁয়াজ কাটি লৈছোঁ। আৰু এয়া চাওক লোকেল কাৱৈ মাছ। লফা শাকৰ আঞ্জাখনৰ কাৰণে এইটো মই এটা ঔটেঙা লৈছোঁ আৰু ইয়াৰ পৰা মই এবাৰখন কাটি ল'ম। মাছকেইটা ফ্ৰাই কৰিবৰ কাৰণে মই অকণমান নিমখ হালধি মাছকেইটাত সানি লৈছোঁ। এতিয়া মই মাছকেইটা ফ্ৰাই কৰি ল'ম। আমি বাকি থকা মাছকেইটাও ফ্ৰাই কৰি ল'লোঁ। এই চাওক আমাৰ মাছ ফ্ৰাই কৰি হৈ গ'ল। মাছ ফ্ৰাই কৰা তেল থাকিলেই ইয়াতে মই কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ। এয়া আমাৰ তেল হৈ গ'ল। এতিয়া মই কাটি থোৱা আলুকণ অকণমান ফ্ৰাই কৰি ল'ম। আলু ভজা হৈ গ'ল। এতিয়া মই কাটি থোৱা লফা শাকখিনি দি দিলোঁ। এতিয়া মই সোৱাদ অনুযায়ী হালধি পাউডাৰ ব্যৱহাৰ কৰিছোঁ। সোৱাদ অনুযায়ী নিমখ ব্যৱহাৰ কৰিছোঁ। এতিয়া মই অকণমান গৰম পানী ব্যৱহাৰ কৰিছোঁ। আপোনালোকে পানীটো প্ৰয়োজন অনুসৰি ব্যৱহাৰ কৰিব পাৰে। এতিয়া চাওক মই ঔটেঙা ফাল কাটি লৈছোঁ আৰু সৰু সৰুকৈ থেতেলিয়াই লৈছোঁ, তেতিয়া সোনকালে সিজিব। এতিয়া মই কেৰাহীৰ পৰা ঔটেঙাকণ আনি হাতেৰে চেপি ল'ম।